বগা কই বগলি বহলাই বহিছে বলুকাত বিয়লি বেলা বকুল বাগৰিছে ববসা বনতে বুতলি বিলাংগৈ বলা দাদা এবুৰ কি হইছে ও কি হইছে এটা নতুন গানৰ সুৰ দিছো আৰু তই তো জানই যে মই ৰাতি কাম কৰি ভাল পাওঁ কিন্তু ইমান কষ্ট কিয় কৰিব লাগে কলিকতালৈ যাবলৈ মোক টিকেটৰ পইচা লাগে বুলি কোৱা কাৰণে পাগল নি কিয় লৰটো টিকেটৰ পইচাটো মই তোক দিছোৱে আৰু তই কিবা তাত ফুৰিবলৈ যাবলৈ ওলাইছ নেকি তোৰ ইন্টাৰভিউ হে আছে আৰু তই যদি চাকৰিটো পাও লাভটো মোৰে হ'ব Order Kariko Monbear Cor Provision Night. Toyhu, Mohe Contra to Likino. Palo recording us. Hey! Aguri Bahore Gogona Bojao, Matela Hori La Horiko. Deki. Tomake sao sokuna jaiyan kado logori bolo ne kuana ghumotir belate sikuni khopune tomakani bukute thoi hey aguli bahore gogona bojao mate lahori lahori koi dekhi bore pora Tomake sao sokuna jaiyan kalo logori bolo ne kuana ghumotir belate sikuni khopune tomakani bukute thoi hey aguli bahore gogona bojao mate lahori lahori তোমাকে চাও চকু নাযায় আন কালৈ লগৰী বলনে কোৱা নাই ঘুমতিৰ বেলাতে চিকুৰি সপোনে তোমাক আনি বুকুতে থয় হেই আগুৰি বাহৰে গগনা বজাও মাতে লাহৰি লাহৰি College at Muloko de Boris. Ulaisa? Oh, Smita, Amudada. To be Sinaki corridor poison knife, Puisa, Mokiba ducks in a poundiki. Tada Bulicosa carnet to me Bulicoso. Kinto to Mark to Agoticato Lopone. Nay, Kinto Onuzormukot Apunakota Imane Hunisu, Apunarlogot Murbalco is in a Kihogose. Kinto Tumiale Hilese? Oh, Amia Solota Airlines officer is Abolo Laiso. Eti? কিন্তু তোমার ফ্লাইট তো 4 বজাতে নহয় মানে বাসত যোৱাৰ কথা তো কোনো দৰকাৰ নাই বাসত যোৱাৰ আজি পাপাও মুম্বাই লৈ যাব তুমি পাপাৰ লগতে এয়াৰপৰ্ট লৈ যাব পাৰিবা ঠিকই তো তেখেতে এয়াৰপৰ্ট লৈ যাব যেতিয়া তয়ো যা দাদা আপুনি এয়াৰপৰ্ট লৈ না যায় নাই মই আজি ঘৰলৈ যাম বাস ধৰিব গৈ লাগিব ঐ ঘৰলৈ যাও Oh, toyo jabi niki. Na na, moi na jao. Moi kunba manuhe bisarisu. Mane toka 500 man di pothiam. Bale hol tuk log palo. Ekhini amar ghor dibi. Yatke beshi pothiab pora koi hoy nai. Tour to eta best naam hoise. Khali naam he hoise. Moiu 50 lakhor upor jabole pora howa nai. Era. Tohotor ghor khonu je ki hoi hoi. Ekhomot kom futti korisilu ne tohotor ghor khonot ami ki koribi aru. By the way, accident on Mahole Barobate. Slip koi hator pa pichole golo tur je ki hobo nohoy nobo ghorle jwa din thori aji 5 dine tu performance khatote ma pak ghor par olaba par nai aru ta bason kita bhal koi dhubo nuaro etia jodi nobo ahi dekhe bas arambho hoi jabo moi dudin na thakote tumi pak ghor ei obostha koila sei karone tu koi thaku je nijo karone noholo ontoto amar ghor khonor karone ejori ani lua thik kotha nobo ei kiren de ki khaisu nohoy adha khija adha kesa দেইজুয়া কি হলো তোর হাইবল কি হইছে বিয়া খাবলক মানুহে নাকি লাগি ধরে গয় নাকি ই তোমাক সাপাটৰ জুগাৰ ধৰা বাহিৰে যেন মোৰ আৰু একো কামই নাই কিন্তু তুমি না থাকিলে যে সেই কাৰণটো কৈছে তুমি বিয়া কৰোৱা অ বিয়া কৰোৱা আৰু কি বিয়া হে কৰোৱাটো আপত্তি থাকিব না লাগে চুপ মুদৰে ৰজগাৰ নথকা লৰলে কোনে ছোৱালী দিব শুনিলা তো এনেকৈ ভাবিলে তো এখন দেখত কেৱল টাটা বিলা বংশধৰ সকলহে বিয়া পাতিব লাগে ও অনুস্কত কি কালি মামাহাতৰ ঘৰলৈ গল দুদিনমান থাকিব বলে বহুত অহাঠাই ঘৰখন ভাল লাগিছে নবয়ে আহিয়ে কথাটো উলিয়াইছে বুইছা কথা মানে আমাৰ কথা বিয়াৰ কথা আজি গধূলি ককা দেউ তাকো আজি কথাটো কম বুলি ভাবিছো Pakitei pakhi logai puri bole mon duru duru kopi bone tomar hi akhon Pakitei pakhi logai puri bole mon duru duru kopi bone tomar hi akhon Thor du thor mor hai pahar मुठिए मुठी तुम्हारा दरद ताते नासिरोबो दुई जोड़ा की मन पाखिते পাখি রগায় উড়ি বলে মন দূর দূর কপি বনে তোমার হিয়াখন আগসিব খুঁজিলে মোক জানিতে কোনোবা নিশা কোনোবা এন্ধাৰে আগসিব খুঁজিলে মোক জানিতে তোমাৰে ভাৱনাৰ চাকিতি চৌপাশে মোৰ জ্বলেহি ইটো সিটো কৈ তোমার সহারিতে জিরাব খোজা তাতে বাকি দিয়া ফেরি মরণ পাখিতে পাখি লগাই উড়িবলে মন দূর দূর কপিবনে তোমার হিয়াখন জানানে তোমারে ভরসাত দেই পুরি নিয়া মোৰো হিমনা ৰৈ আছো জানানে তোমাৰে ভৰসাত নোৱাৰো খোজো দিবনে অকলশৰে মই আগলে পাখিতেই পাখি লগাই উড়িবলে মন দূৰ দূৰ কপিবনে তোমাৰ হিয়াখন তোমাৰ ঘৰখনে বা মোক কেনেকৈ লয় গান গোৱাটো আৰু এটা কাম হ'লনে বেছিভাগেতো তেনেকৈ কয় কিন্তু তুমি গান গাবলৈ এৰি নিদিবা মই জানো এদিন তোমাৰ খুব নাম হ'ব হব দিয়া তোমাৰ ঘৰটো কথাবোৰ তেনেকৈ ভাবি ললে হ'ল কিন্তু জোনাকী মোৰ নাম হোৱালৈকে বিয়াখন পিছুৱাই থলে দৰাই আৰু লাঠিৰ ওপৰত ভৰ দিয়ে হোমৰ গুৰিত বহিব লাগিব নেকি আজি অনুজো কলিকতালৈ গ'ল কলিকতালৈ তার খুব ভাল চাকরি এটা হব যেন পাইছো মিলি কোট তাই এই উছৰতে আছে নব মিলিয়ে হুৰু হুৰু ৰাসল দুটা মানক পঢ়াবলৈ লৈছে কি কৰিম কোৱা ঘৰখন চলাবলৈ মানে কিন্তু তাই দেখুন নিজৰে পঢ়া শেষ হোৱা নাই আমাৰ ইয়াততো বহুতৰে পঢ়া শেষ নহয় কিন্তু তাই পঢ়িব লাগিব ইমান কষ্টৰ মাজতো ককাইটো আমাক পঢ়াত কেতিয়াও ক্ষতি হ'বলৈ দিয়া নাছিল আৰু আজি ককাইটো নাই কাৰণে ডাঙৰডা হয়তো মোক একোৱেই নকয় কিন্তু তইতো ক'ব পাৰ মিলি নিজৰ পঢ়া শুনা বাদ দি তই টিউচন কৰিছ ইমান হতাশ হ'বলৈ একো হোৱা নাই বুজিছ ৰ মই কিবা এটা ব্যৱস্থা কৰিছো ছোৱালীটো ক'বই বয়সৰ দুখ চকুৰ দুখ এইটো বয়সত হিয়তে সকলো বস্তুকে ৰঙিন দেখে ছোৱালী গ্ৰোন আপ হৈছে আমিটোছে ডাঙৰ হৈছে তাইৰ বিয়া পাতিব লাগিব পতা হ'ব কিন্তু কাৰ লগত পতা হ'ব সেই ডিসিশনটো আমিটোছে সেই সিদ্ধান্ত আমিটো লব লাগিব জানো তুমি কি ক'ব খুজিছা হেৰা বিয়া কথা পাতিম বুলি লৰাটোক মাটি পঠিওৱা হৈছে এতিয়া ছোৱালী নিদিও বুলি কেনেকৈ কম হে আপুনি একো কব নালাগে সকলো মোৰ ওপৰত এৰি দিয়ক মই কম একটু চিনি পাইছাই চাগে জোনাকীৰ মোমায়েক মোমায়েক মানে একমাত্ৰ মোমায়েক তোমাৰ কথা মই শুনিছো তুমি বোলে গানো গোৱা অবশ্যই তোমাৰ গান মই কতো আজিলৈকে শুনা নাই বাৰু গান চানৰ কথা বাদ দিয়া তোমাক আমাৰ জোনাকীয়ে পছন্দ কৰিছে ঠিক আছে সেইটো তাই ৰাইট আছে কিন্তু কিন্তু আমি তোমাক পছন্দ কৰিব পৰাকৈ তোমাৰ আৰু কি কি গুণ আছে কোৱাচোন শুনো মইতো শুনিছিলো নিজৰ গুণ নিজে বখনাটো এক প্ৰকাৰ অখব ভালি হয় মই গান গাওঁ আৰু গান গাই আমাৰ ঘৰখন মই কোনোমতে চলাই আছো আৰু জোনাকীয়েতো এইবোৰ কথা ভালকৈ জানে জানে কিন্তু বুজা নাই আৰু বুজিলেওতো তাইক আমি কোনোমতে চলি থকা ঘৰ এখনলৈ উলিয়াই দিব নোৱাৰো তুমি আহিলা মুখামুখি কথা হ'ল এতিয়া পিছে কি কৰা তুমিতো আমাৰ কথা বুজি পাইছাই চাগে বুজিছো আচলতে মই এনেকুৱা কিবা এটা শুনিম বুলি আশা কৰিছিলো তথাপি আবাৰ জোনাকীৰ মতামতটো জানি যাব পাৰিলে লাভ কি তাইটো হসাক মিছা কৰিব নোৱাৰে না কি কই ভিন্দু হ মানে তাই এতিয়া ঘৰটো নাই ঘৰত নাই নে আপোনালোকৰ অসুবিধা নহবলৈ তেওঁক আতৰাই থৈ হ'ব পাৰে ভিন্দু নকয় কিয় যে মই জোনাকীৰ কাৰণে গুৱাহাটীত লৰা ঠিক কৰিছো ফৰেষ্ট অফিচাৰ বুজিলো ককায়েৰে ঘৰখন ধৰি আনিছিলহে আমিনো আৰু কি কৰিব পাৰোঁ সকলো বিধাতাৰহে লিখন হয় হৈ যোৱা কথাবোৰকে ভাবি গুণি থাকিলেতো নচলে আৰু বৰদেউতা দুখন ঘৰ চলোৱাটো মোৰ বাবেতো সম্ভৱপৰো নহয় বুজিলো কিন্তু বেচোঁ বুলিলেই জানো ঘৰৰ মাটি বাৰীখিনি বেচিব পাৰি তথাপি অলপ মই খা খবলৈ চাওঁচোন অলপ সময়টো লাগিবই সেইবোৰ চেণ্টিমেণ্টত ধৰি থাকিলে জানো চলিব নব আৰু এই ঠাইখনলৈ আহি থাকিবলৈ মোৰ ভাল নালাগে তুমি এটা কথা শুনিছানে নাই মই কব নোৱাৰো। জোনাকী গিৰিয়েকৰ বোলে চাকৰি গ'ল। হয় নেকি? তেওঁ ঘৰতে আছেহি। তুমি কি বিচাৰিছা? মই তেওঁৰ খবৰটো লৈ অহা উচিত। মোৰ ঘৰখনৰ বাহিৰে এতিয়া মোৰ কাৰো কথা ভাবিবলৈ আহৰি নাই। ডাঙৰদা, অ' ডাঙৰদা, অ'চোন। এই দুপৰীয়াখন বাৰু মানুহ শুৱেনে? অ' ডাঙৰদা, অ' থাক। ৰাতি পোৱালেহি নেকি? ৰাতিটো ভালকৈ টোপনি অহা নাছিল নহয়। বাৰু বাৰু বেগেতে বাহিৰলৈ মানুহ আহিছে। মানুহ? এতিয়ানো কোন আহিল? ভাইটি বাগৰ দি আছিলি হবলা, কিন্তু তই ইয়াত ওলালি যে। আৰে আৰে এইবোৰ কি কৰিছ? মোৰ চাকৰিটো হৈ গ'ল দাদা। তই সঁচাকৈ কৈছ নে? মিলি, এ মিলি, ই বাৰু তই বাৰু মোক মিছাকৈ কিয় কবি? নব, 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 দেখিছ নব, মই কৈছিলো নহয় আমাৰ ঘৰখন এবাৰ ভাইটি ধৰিব। এই ভাইটি, মই ঠিকে কৈছিলো। এইবোৰ কি হৈছে? ইমান ভাল খবৰ এটা আনিছে, আৰু আজিতো আমাৰ বৰ আনন্দৰ দিন। এতিয়া তহঁতক মই কি দিম জান? এটা নতুন গান। বগাকৈ বগলী বহলাই বহিছে, বলুকাত বিয়লি বেলা, বকুল বাগৰিছে ববচা বনতে, বুটলি বিলাংগৈ বলা। বগাকৈ বগলী বহলাই বহিছে, বলুকাত বিয়লি বেলা, বকুল বাগৰিছে ববচা বনতে, বুটলি বিলাংগৈ বলা। বগাকৈ বগলী বহলাই বহিছে, বলুকাত বিয়লি বেলা, বকুল বাগৰিছে ববচা বনতে, বুটলি বিলাংগৈ বলা। আমি জোনাকী মন, জোনাকী মন, আমি জোনাকী মন। বগাকৈ বগলী বহলাই বহে, বহিলে বহিব কিনো যায় আহে, চিনাকি তেওঁৰে তোমাৰে মোৰে, মিলনৰে কেতি বাজনা বাজে নাচে। জোনাকী মন, কামর বেলিকা হাঁহিতেই হাঁহি কামরে বেলিকা কামতেই মগন জোনাকি মন জোনাকি মন আমি জোনাকি মন জোনাকি মন নীতির নকুন চিনি বলে নাই লেখা মনে জানে মনে চিনে নকলেও যায় বুঝা কতরুকুন নীতির নকুন চিনি বলে নাই লেখা মনে জানে মনে চিনে পাহাড়ি গোয়ামর ভদাই দুয়োরে মিলিলে কোনে কি তু কয় চিনাকি তেওঁরে তোমারে মোরে মিলনরে কেতি বাজনা বাজে নাচে জোনাকি গৈ বগলি বহলাই বহিছে বলু কাটিয়লি বেলা বকুল বাগৰিছে বব চাবনতে বুটলি বিলও গৈ বলা জনা আছে জনা আছে আসামিজ মডার্ন সঙৰ ইনসাইড আউটসাইড মোৰ সব জনা আছে। তোমাৰ কি গান আছে লৈ আহিবা, শুনিম, যদি ভাল লাগে বনাই দিম। কি না না গান নহয়, তোমাক স্টার ৰিলিজৰ 24 ঘণ্টাৰ পিছতে স্টাৰ। আৰে জিত অভিজিত অভিজিত, এক অভিজিত আছে মুম্বাইত আৰু এক অভিজিত তুমি ক'ত আছে পাত্তাই নাই। ঘৰলৈ গৈছিলো। ঘৰ ঘৰলৈ যাব লাগে, মোৰ চালা ঘৰেই নাই। ঘৰ নাই কিন্তু দাদা আপোনাৰ নাৰিকল বস্তি ফ্লেটটো মানে ফ্লেট আছে কিন্তু ভাই বৰ্ডা ফাৰ্নিচাৰ থাকিলে কি এটা ঘৰ হয়। ককাই ভাই ভাই ভনী মা দেউতা চব থাকিব লাগিবতো। যা বাদ, পাঁচটা গান লাগে, নতুন আর্টিস্ট ইন্ট্রোডিউস কৰি আছো, এটা রেকর্ডিং হৈ গ'ল, বাকি পাঁচটা তুমি দিবা, নেক্সট উইকত রেকর্ডিং। কিন্তু অভিমন্যু দা কে নোৱাৰা নেকি? ঠিক আছে আন কাৰোবাক দি দিম, কিন্তু ৰবা আন কাৰোবাক কিয় দিম? আৰে তুমি নোৱাৰিবা কিয়? হ'ব কোৱাচোন, কামত লাগি যোৱা। হেৰি দাদা অলপ টকা লাগিছিল। টকা ইউ মিন মানে? ক'ত আছে টকা? মার্কেট ড্রাই, চাৰিটা সুপাৰ হিট এলবামৰ প্ৰফিট পাইৰেটে লৈ গ'ল। টকা ক'ত? সৰি সৰি আৰে কি হল? কি হল মানে যাওঁ আৰু। কিয় যাবা কিয়? টকা নালাগে কিন্তু আছে, তোমাৰ বাবে আছে। किनु किया लागे टका इमन दामी कपूर क्यों किनिबो लागे দরকার আছে কারণে তো কিনিছো আরে ভাই নতুন কাম নতুন কাপড় ও ভাইটি তুমি মনত আছে নে আমি প্রমোশন পর বিছত ককাইদে কি কইছি আছে আছে নতুন ক্লাস নতুন কিতাব তেনতে নলবিক নতুন হাজ মিলি এডমিশনৰ ব্যৱস্থা কৰিব লাগিব তই সময় পাবি জানো হ'ব দে মই কি বেটা কৰিম গুড starting হিসাবে তোমাৰ স্যালাৰি টু বেয়ানো হয় আমাৰ দিনত হোৱা হলে তোমাৰ তো নিজকে ৰজা ৰজা লাগিলেতে কিন্তু আজি কালি আই ফিগাৰৰ এটা স্যালাৰি নহলে তোমাৰ মিনিমাম স্ট্যান্ডাৰ্ড মেইনটেইন কৰা প্ৰবলেম হ'ব তুমি নো কি টকা টকা কৰি আছা বাবা অনুজে ফাৰ্স্ট এটেম্পটতে কামটো পাইছে সেইটো হে ডাঙৰ কথা টকাটো নো কি নহয় স্মিতা আঙ্কলে ঠিকই কৈছে আজিৰ তাৰিখত টকা হকল আপুনি মোৰ গানৰ হুৰ কৰিছে শুনি দতনাই কি হল গুছি আহিলো তুমি গান খুব ভাল পোৱা আৰু কি জীৱনত নোৱাৰ আছে কি এই ওহটো চাই কথাবোৰ অলপ বেছি ডাঙৰকৈ কৈছা নেকি বাৰু ডাঙৰ হল কি মই দেখোন গমে না পালো সৰি আপোনাক অৱশ্যে মই বহুত আগৰে পৰাই জানো মোক মই জুনালীৰ মোমায়েক কি মনত পৰিছে মই আপোনাক তুমি বুলিয়ে কও পাৰো তুমি তো একেবাৰে ঘৰৰে লৰা দিয়াছুন আৰু ৰব এটো মোৰ অফিস আৰু আপুনি মোৰ ওচৰলৈ এটা অফিচিয়াল কামত আহিছে আমি বৰ বেছি ঘৰুৱা নহয় ভাল নেকি দ্বিতীয়তে আপুনি মোক মনত ৰখাৰ দৰে মইও আপোনাক পাহৰা নাই কিন্তু আমাৰ মাজৰ সম্বন্ধটো এখিনিলৈকে আগবাঢ়ি থাকক আপুনি নিয়মতে টেন্ডাৰ দিয়ক উপযুক্ত বুলি বিবেচিত হলে নিশ্চয় কামটো আপুনিয়ে পাব হ্যালো পাইছে ভাড়া কিমান তুই কইছ কি এবোৰ কিয় কিয় মানে আৰে নবহতক মই আলে মাটি আনিছো মিলিৰ কলেজত এডমিশন হৈছে আৰু তই তে কইছ নবহত ইয়াত থাকিব নোৱাৰে অ মই কি বেয়া কথাটো কৈছো নবহতে ইয়াতে এনেকৈ হাতে হাতে প্লেট লৈ ভাত খাবলৈ আহিছে নেকি নাই না ভাইটি এটুনো কি কথাটো কাইলৰ পৰা মই বেলেগ এটা ব্যৱস্থা কৰিম নহয় অ কাইলৰ পৰা মই এটা বেলেগ ব্যৱস্থা কৰিছো অলক ভালকৈ ঠকাৰ ব্যৱস্থা কি ঘর কেন লাগিছে বড় ধুনিয়া লাগিছে কিন্তু ভাড়া বড় বেশি হব সাকে নব তুমি ঘর সম্ভালা ভাড়া কথা ভাবিবলে মই আছো নহয় পেলে কলেজ যাবি নহয় ওলা গৈ যা ঠিক আছে নিজৰ ঠাইত পোস্টিং হৈছে কাৰণটো তুমি হাউস এলাউন্সটো নোপোৱা বুলি কৈছিলা তথাপিও তুমি ইমানবোৰ ভাড়া দি ফ্ল্যাট লবলৈ গলা কিয় কিয় মানে মই তো কৈছোয়ে যে নবৰ মিলক দাদাই আমাৰ লগত থাকিবলৈ ইয়ালৈ লৈ আনিছে আগৰ ঘৰখনৰ অৱস্থাটো তুমি তো জানাই তেতিয়া হলে তেওঁলোকৰ দায়িত্ব তোমাৰ দাদাই ল'ব লাগিছিল মিতা মই কথাবোৰ শুনি আছিলো এটা কথা কি জানা অনুজ আজিৰ যুগত মানুহে আগে সদায় নিজৰ কথা ভাবিব লাগে কিন্তু মই তো মোৰ নিজৰ মানুহখিনিৰ কথাকে ভাবিছো এটুক আপুনি নিশ্চয় অন্যায় বুলি কব নোৱাৰিছে নো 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 মই হেতু কব খোজা নাই মই আহিছো স্মিতা মই তোৰ মনৰ ভাৱ ধৰিব পাৰিছো সেই পৰিয়ালটোৰ বাবে অনুজে নিজৰ কাৰণে অৰ্থাৎ তহঁতৰ ভৱিষ্যতৰ কাৰণে একো কৰিব নোৱাৰিব। কিন্তু তেওঁকটো মই এই সাধাৰণ কথাটোকে বুজাব পৰা নাই। কোনো দৰকাৰ নাই, তোৰ কামো হ'ব লাগে আৰু সেই পৰিয়ালৰ মানুহ তোক লৈ সন্তুষ্ট থাকিব লাগে। হ্যালো মিস্টাৰ কোঠাৰী, ৰমেশ চৌধুৰী ইয়াৰ। নাই নাই নাই, মইতো আগেই আপোনাক থ্যাংকস ক'ব লাগিছিল। আপুনি মোৰ কথা মতে যে অনুজ বৰুৱাক চাকৰিটো দিলে। অনুজ বৰ ভাল ল'ৰা। আচ্ছা মিস্টাৰ কোঠাৰী, আপোনাৰ হেড অফিচ কলকাতাত? অ' চিয়'ৰ চিয়'ৰ, কলকাতা ইজ এ ভেৰি নাইচ। राधी घूर मुरे ना सोनी ढीला घुराधी घूर मुरे ना सोनी सीला उराधी उर मुरे ना सोनी घर से ओते ही से ओ राखी उठते हाही लोई घामी जामी भागोरी ओ ना भागोरी राखी बिहुरु राधी घुर मोरे ना सोनी सीला उराधी उर मोरे ना सोनी हीरा घुराधी घुर मोरे ना सोनी सीला उराधी उर मोरे ना सोनी। রেনু জোড়াই গা নৈত নাখাতোৰো মানে দূৰৰ মৰমে নুচুৱে মন কাষৰলৈ নাহনে লগ সমনীয়া কোনোবাই জানিলেই জানিব কথা নাই তই মোৰ ময়ো যে তোৰে হম কচোন চকুতে চকু থৈ घर सेवते सेव राखी उठते हाही लई घामी जामी भागोरी ना भागोरी राखी बिहुर वाउरे राती ढीला घुराधी घुर मोरे ना सोनी सीला उराधी उर मोरे ना सोनी हीरा घुराधी घुर मोरे ना सोनी सीला उराधी उर मोरे ना सोनी। कुन फुलतिये तुरी से फूल मुगा खाजे जिलकी সৰু দয়া যাবি তো ঘূৰাই আধা পগলা কৰিছ মাৰো কৈ মাৰিব নালাগে এনে কহিছে কৰি যা তোলৈ খপিছো সকলো কথাটো এবাৰ ভাবিছা ও ঘৰ চেওঁতে চেও ৰাখি উঠতে হাঁহি লৈ ঘামি জামি ভাগৰি ও না ভাগৰি ৰাতি বিহুৰ আউৰে ৰাতি ঢিলা ঘুৰাধি ঘুৰ মোৰে না সোনি ঢিলা ঘুৰাধি ঘুৰ মোৰে না সোনি চিলা উৰাধি উৰ মোৰে না সোনি हीरा घुराधी घुर मोरे ना सोनी सीला उराधी उर मोरे ना सोनी। यस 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 অভিজিত, তুমি মোক জানাই কিন্তু কল্পনাই হয়তো মোক এতিয়াও ভালকৈ জানিব পৰা নাই। Wahomia modern songori inside outside sub cinema. Wakoisu to my album hit, super hit, mega hit. Take Zubinar on a maker nisana. Kinto Agote album to release Corkson. A hit and release or mother key humbunda. Wakoisu to sure shot super hit. Hello, her Muri call Ponar gun release her passat to your dust of Papakuruzo. Daughter Pirates. Our artist Buru Tess who he was sore. তোমার অ্যালবাম তুমি নিজৰ বুলি চলাই নিজৰ ঘৰ চলৱা নৰ তোমাৰ ইপুক পিলা কৰা আছে গটিকে আজি আমি ফুৰ্তি কৰি লব লাগে ইয়েস আমি এটা সুপাৰ হিট অ্যালবাম বনালো আৰু তোমালোকৰ মাননি ফুল এন্ড ফাইনাল কিন্তু অভিমন্যুদা আগতে অ্যালবামটো ৰিলিজ হৈ লাগছুন ৰিলিজ তো হ'বই হিট হ'ব কাৰণে লগে লগে চুৰি হ'ব মোৰ হাতলৈ আহিবলৈকে টকাৰ এটা ডাঙৰ অংশ সৰৰ ঘৰ লৈ যাব তেতিয়া তেৰে যদি মোৰে মন তো বেয়া হৈ যায় তোমালোকক টকা দিবৰ মন নোজোৱা হৈ যায় অভিমন্যুদা হৈ যাব পাৰে মই তো মহাভাৰতৰ ক্যাৰেক্টাৰ নহয় তোমালোকে কষ্ট কৰিছে তোমালোকৰ ট্যালেন্টক মই ৰেসপেক্ট কৰিব লাগে কি হ'ল কেনে মোৰ ভাল লাগিছে মই অন্তৰত তোমাৰ এটা আশা পূৰণ কৰিব পাৰিলো Sa khao. Kinu kobo khebur kotha. Bhindeur kotha khuni. Misate obhijitor logor somporkoto beya korilu. Etia hol kitu. Junakiru jibontu sukhor nohol. Tai etia kot thake. Mur logot tenekoi somporko nai. Giriek sakori pora suspend hoi ase. শুনিছো তাই কিবা কিবি কৰি ঘৰখন চলাই আছে বাৰু কেবল বাদ দিওক অনুজ নাই নেকি এইয়া সোয়া আমি তোমাৰ কথাই পাতি আছিল কিয় কিয় বলিছিল মোৰ কথা আতি তুমি ৰব নব চাওক আপুনি আলৈ কিয় আহিছে হেতু কথা মই ঘৰত নলিয়াও আৰু ইয়াতো মোৰ পৰা কিবা সহায় পাব বুলি আপুনি আশা নকৰিব কিন্তু ৰব আপোনাক মই ৰবলে কৈছো যাবলে কোৱা নাই মোৰ দাদাক অপমান কৰা কাৰো লগত মই কোনো ধৰণৰ সম্বন্ধ ৰাখিব নোখোজো বুজিলে তো যদি আপুনি যাব পাৰে ঠিক আছে কিন্তু অনুজ বৰুৱা মোৰ নাম দিগেন দত্ত মোৰ লগত মিত্ৰতা নহল যেতিয়া উপায়টো নাই এবাৰে দত্তৰ লগত শত্ৰুতা কৰিবলৈ সাজু হৈ থাকা গুড নাইট তুমি বহাসুন দে আহা এই ছোৱালী বেগেনে কিবা এটা খাবলৈ দেচোন বৰ ভুক লাগিছে কি নহয় এখিনি আগৰ লাইনটো শেষটো কৰাহে আপোনাক হঠাৎ দেখি লাগি ধৰিছিল তই মন চিৰবাখৰ কৰি আছ কিয় আৰে চিৰবাখৰ নকৰিম আজি তোক মই যেটো খবৰ শুনাম তই আহা হাজৰিকাৰ পৰা আশা ভুসলে হৈছে ৰ ৰ ৰ আগত চিনাকি কৰি দেও এয়া মিলি মোৰ বন্ধু ও নটু নহয় মানে আপোনাক আগতে লগ পোৱা নাই তো মই মানে মোৰ নাম জয়ন্ত হাজৰিকা গান বজন নহয় আকো A board at a card, Ekmatrolora. Bottom look all Korea. Dutahon for Lorlike Gusigol. Tikatuli Koreasu, Soliasu, Bus. Hobby intervidia. Bottom like a Hatasta interview look into what I fail. Dada Rosun, Okoman Lagban Kiotabisu. Teo keep Habis a tick night. Nine, Moikin take up Habana. Only two. So about Tunisina. বুরবক বলি কইছো আরে কি মুশকিল কেটে কলু মই তো কব কইছো যে সবাও টু নিছিনা হরল নহয় তু হরো সল নিছিনা হবা এতিয়া ডাঙৰ কথাটো ক চাকৰি পালো বুইছো অৰুণাচলত চাকৰি ঘৰ দৰমহা সব আৰু মানুহ কি লাগে অ লাগে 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 জীৱনটোত সুখ দুখৰ ভাগ কৰি লবলৈ এজন লগৰীয়া দৰকাৰ আছে নে কি ক মই নহয় নে সাপোৰ্ট কৰি দিওকছ যে মোক এগৰাকী জীৱন সংগিনী প্ৰয়োজন এই তুমি বহা বহা জিতে ভুক লগা বুলি কৈছিল নহয় একেবাৰে ভাতকে খাই যাবি নাই নাই মা আজি আ ভাত খোৱাৰ কোনো প্ৰয়োজন নাই আজি হিহে আমাক খোৱাব চাকৰি পাইছে তেতিয়া হলে মই আহু মইও যাও মই ফাঁসি বজাৰ ফলাই যাম তই যা মিলে ঘৰলে যা কথাটোই কৈছে তাকেটো মই আকৌ ভাবিছিলো বৰ যাও আহু যাও বলা নে একেবাৰে নেদেখা হোৱালৈকে তাক চাই থাকিব খুজিছা দে পাগল নেকি এবু তুমি কি ভাবিছা নব কল্পনাক মই হেদৰে কেতিয়াও ভবা নাই তুমি ভবা নাই ঠিক আছে কিন্তু তেও হতে তোমাৰ কথা তেনেকৈ ভাবে আৰু তেও ভাইব না লাগে যদি আমি ভাবু তোমাৰ আপত্তি কৰিবলগা কিবা আছে তুমি তো মোৰ বিষয়ে সকলোৱে জানা জুনাকিৰ ঘৰত মই পোৱা অপমানৰ কথা তুমি মান খুনকালে পাহৰি গলা না পাহৰি যোৱা নাই কাৰণে তো মই কথাটো ভাবিছো আৰু তোমাৰ বিয়া নোহা কইতো ভাইটি বিয়া কথা আমি ভাইব নোৱাৰো মই কল্পনাৰ ঘৰৰ মানুহৰ লগত এবাৰ কথা পাতি চাম নেকি নাই নাই ইমান লয়ালৰি কৰা কোনো প্ৰয়োজন নাই আগতে মই কল্পনাৰ বিষয়ে মোৰ মনটোক স্থিৰ কৰি লওঁছুম জন্মদিন বুজিছো মই যে তোমাক এক কাপ কফি খাবলৈ নিমন্ত্ৰণ কৰিলো হেবাবে তুমি ধৰিয়ে ললা যে আজি মোৰ জন্মদিন বা তেনেকুৱা কিবা এটা আছে তেনে হলে আৰু কি একেলগে এটা কাম কৰিলো 10 জনে কামটো ভাল হোৱা বুলি ক'লে গতিকে তোমাক মাঝে মাঝে লগ পাবলৈ মন যোৱাটো তুমি তো অস্বাভাৱিক বুলি ক'ব নোৱাৰা পাটনিটো অলপ বেছি হোৱা নাই নে আপুনি মোক কব নোৱাৰে হে মই আপোনাক কম ভবা কথাবোৰ বেছিভাগে হসা নহয় ধৰি লওক আপুনি ভবা এই কথাটো হসা নহল মাঘে কথাটো কইছে তুমি হলে মোক বেয়া না পাবা নাই মই তোমাক কিয় বেয়া পাম আহা তা কথা পাতিয়ে থাকিবি নেকি মিলিক সাহতা নিদিও নাই নাই বৰমা মই এতিয়া সাহ না খাও ৰবা তোমাৰ লগত মোৰ এটা কথা আছে মোৰ লগত কি কথা বৰমা আসলতে এইবোৰ কথা মই তোমাৰ লগত পাতিব না লাগে কিন্তু ইয়াক জয়ন্তক বুজাবটো নোৱাৰি কি তোমাক বিয়া কৰাব খুজে তোমাৰ আপত্তি নাই তো কি ভাবি আছো মই মই আৰু কি ভাবিম কথাটো মই হেতু খুদিছো জয়ন্ত কোন আৰু তুমি হঠাৎ এইবোৰ কথা হঠাতে খুদিবলগিয়া হয় মই তোৰ বহিখন দেখিহে খুদিছো এতিয়া এইবোৰ কথা মই আপোনাক কিয় কৈছো কাৰণ অভিজিতক মই হাৰে হাৰে চিনি পাওঁ তেওঁৰ কাৰণে সময়ত মোৰ ভাগিনজনীৰ জীৱনটো এতিয়া আপনার ভাবি জোয়াই আই মিন টু সে অভিজিতর ভায়েক ভাল চাকরি করে, কিন্তু অভিজিতর লগত থাকিলে তার জীবনটো ধ্বংস হইল। এইবোরকে ভাবি নাই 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 আপোনাকতো মই ধন্যবাদ দিম, কিন্তু অনুযোগ বুঝাম কেনেকৈ তাক কিমান বাৰ কৈছো। আকৌ কক বুঝাও, লাগিলে ভয় দেখুৱাও। অভিজিত মোৰ শত্ৰু, সেইকাৰণে কৈছো এইখন ঘৰৰ পৰা অনুযোগ আঁতৰাই আন। মই আহোঁ। মই যে ইয়ালৈ আহিছিলো সেই বিষয়ে অনুযোগ একো নকব, কাৰণ মোৰ আৰু অভিজিতৰ সম্পৰ্কৰ কথা অনুজে জানে। Hello, Mr. Kothari, Ramesh Chaudhary here. আপনি কাৰোবাক বিচাৰি আহিছে? হয়, মই আপোনাকে বিচাৰি আহিছো। মোক আপুনি গান গায়? গান গান গাওঁ, কিন্তু মইতো আপোনাক ক'তো গান গোৱা দেখা নাই। একো আচৰিত নহয়, এতিয়া আপুনি আৰু গান শুনিবলৈ মোৰ বাথৰুমত সোমাব নোৱাৰি দিয়কচোন। কি নাম আপোনাৰ? জয়ন্ত। থেংক ইউ। এতিয়া কওক ইয়ালৈ কিয় আহিল? মই অৰুণাচলত কাম কৰোঁ, দৰমহা পাতিও বেয়া নহয়। কিন্তু মইতো মানে এইবোৰ কথা নাই নাই হ'বতো লাগিবই। এতিয়া দৰাৰ বিষয়ে ভালকৈ নজনাকৈ জানো কোনোবাই ছোৱালী দিয়ে, তেনেকৈ মোলৈ নাচাব প্লিজ। মিলিৰ লগত মই সকলো কথা পাতিছোঁ। বিয়াখন আমি সাধাৰণভাৱেই পাতিম, আৰু বিয়াৰ পিছত মাকো আমাৰ লগতে ৰাখিম। ৰবা, এইবোৰ কথা এনেকৈ আপুনি আপত্তি নকৰিব। মোৰ নিজৰ বুলিবলৈ কোনো নাই। মিলিক মোৰ ভাল লাগিছে, আৰু মই কথা দিছোঁ মই তোক কেতিয়াও দুখত পৰিবলৈ নিদিওঁ। বহা। কিয়? কিহৰ কিয়? বিয়াৰ কথা আলোচনা কৰিব নালাগে। লাগে লাগে কিয় নালাগে? লাগে। ল'ৰাটো আমাৰ ভালেই লাগিছে, তাতে তাইৰো মন আছে যেতিয়া। ৰাইট ৰাইট ৰাইট, একদম ঠিক ডিচিশন লৈছা। কিন্তু ভাই তোমাৰতো আউটচাইড ইনচাইড মই চব জানো। বিয়া এখন পতাটো আজিকালিৰ দিনত জানো জানো, কিন্তু ভাইটি আছে নহয়, সি নিশ্চয় কিবা এটা কৰিব। গাঁৱৰ মাটিখিনিও দুই এদিনতে বিক্ৰী হ'ব, চিন্তা নাই। আচ্ছা দাদা, মই উঠো। বিয়াখনৰ খবৰটো আপোনাকে প্ৰথমতে দিছোঁ। অভিমন্যুদা, আপোনাক এটা কথা সুধিব বিচাৰিছোঁ। সোধা। কিন্তু ভাই তোমাকো মোৰ এটা কথা সুধিবলগীয়া আছে। মোক? এজনে সুধিবলৈ কৈছিল। এজন মানে? আপুনি কেনেবাকৈ? ইয়েছ ইয়েছ ইয়েছ, মই কল্পনাৰ কথাই কৈছোঁ। মই জানো তুমি হয়তো কল্পনাক ভাল পাইছিলা। একো আচৰিত কথা নহয়, যিকোনো ল'ৰাই তেনেকুৱা এজনী ছোৱালীক ভাল পায়। বাৰু অভি, মই কল্পনা কোৱা এটা কথা তোমাৰ মনত আছে? কথা? ইয়েছ, তোমালোকৰ এলবামটো ৰিলিজ হোৱাৰ আগদিনা মই তেওঁক কৈছিলোঁ মোৰ ভাল লাগিছে, মই অন্ততঃ তোমাৰ আশা পূৰণ কৰিব পাৰিলোঁ। কিয় কৈছিলোঁ? হয়তো নিজৰ এলবাম এটা কৰিবৰ বাবে কল্পনাই বৰ আশা কৰিছিল বাবে। বহুতেই কৰে, বহুত ল'ৰা ছোৱালী আহে, কিন্তু কল্পনা যাৰ গান শুনাকৈ মই প্ৰডিউচ কৰিবলৈ আগবাঢ়িছিলোঁ, কাৰণ কল্পনাই মোক কৈছিল। আপোনাক মই অকণো বেয়া পোৱা নাই, সকলোৰে আশা পূৰণ কৰিবৰ কাৰণেতো আপুনি ব্যৱসায় কৰা নাই, কিন্তু কিন্তু মোৰ বিশ্বাস আছে যে মই ভাল গান গাও যদি মোৰ গানৰ এটা কেছেট হয় কাইলৈ মই নাথাকিলেও হয়তো মোৰে কণ্ঠস্বৰ চিৰদিনৰ বাবে থাকি যাব ৰবা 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 এবোৰ কি কৈছা তুমি নাথাকিম মানে কিয় নাথাকিবা তুমি তোমাৰ সন্মুখটো সম্পূৰ্ণ জীৱনটো পৰি আছে আছে সকলোৱে তেনে কই কব কিন্তু কোনেওটো নাজানে যে মই এনে এক দুৰ্ভগীয়া জীৱ যিয়ে প্ৰতিটো মুহূৰ্ততে নিজৰ মৃত্যুক লাহে লাহে নিজৰ ওচৰলৈ আহি থকা দেখিছে হয়তো এবছৰ হয়তো সমা মোৰ শৰীৰত থকা মৃত্যুৰ কণিকাই হয়তো তাতকৈ বেছি দিন মোক যোৱা কল্পনাই আৰু কবলৈ কৈছিল তুমি যেন তেওঁক ভুল নবুজা কাৰণ তেওঁ তোমাক ভাল পায় আৰু যাক ভাল পোৱা যায় তেওঁৰ অন্তৰ বিদাৰি জানো কিবা কব পাৰি ৰাখি মুঠত সামৰি মই তোমাৰ হিয়াৰ লগৰী পোৱা নাই জানো চিনি কিমান আৰু মনৰ কথা ৰাখি মুঠত সামৰি মই তোমাৰ হিয়াৰ লগৰী নাই জানো চিনি কি ভাৱনা কিনো সপোন দিলা জগাই আহি তুমি কতো নাপাওঁ বিচাৰি সুখ পুৰণীয়া মোৰ মন আজি পালো বিচাৰি মই তোমাক খাবতি মোৰ হিয়াৰ কাষত নহ'লে খোজে খোজে এতিয়া মই বিচাৰো তোমাক কাষতে নাযায় নাযায় লাগে সময় তুমি কাষত নহ'লে খোজে খোজে এতিয়া মই বিচাৰো তোমাক কাষতে এই সময় থমকি ৰখ ইয়াতে যেন সদায় থাকাৰৈ কাষতে মোৰ মৰমৰ সুবাস বিলাই জানিলো জানিলো যে মই কোনো কোৱাকে জানিলো জানিলো যে মই তুমি কোনো কোৱাকে কি আছিলে লুকাই তোমাৰ হিয়াৰ মাজত অ কি আছিলে লুকাই खोजी सामो पारो बिसारी मैं तोमार गोरु खाबती मोर हिया तुमी घरर भाड़ा दिबा भतीजार बिया पातिबा किन्तु कोनोबाई तोमाक उन्नतिर कथा कले तुमी ताक अपमान करिबा प्लीज स्वास्मिता মই তো আঙ্কেলক অপমান কৰা নাই মই কেৱল কৈছো যে এতিয়া ঘৰেৰি যটো মোৰ কোনে সম্ভৱ নহয় নাই তোমাৰ বাবে কি সম্ভৱ হ'ব কিন্তু তুমি হয়তো তোমাৰ হেড অফিচৰ চিঠিখন ভালকে পঢ়িছোৱা নাই জানো মোক সাত দিনৰ ভিতৰত তাত জয়েন কৰিব কৈছে কিন্তু মই ভাবিছো মই আৰু কিছুদিন বিচাৰি কি তুমি আৰু সময় বিচাৰিবা তুমি কি ভাবিছা তোমালোকৰ অফিসটো তোমাৰ কথামতেই চলিব তুমি হয়তো এতিয়াও ভাবি আছা যে তোমাৰ ইন্টাৰভিউ জৰত তুমি চাকৰিটো পাইছা নহয় তুমি চাকৰি পাইছিলা ইন্ডাষ্ট্ৰিয়েলিষ্ট ৰমেশ চৌধুৰী অনুৰোধত কাৰণ তোমাৰ বস মোৰ দেউতাৰ ভাল বন্ধু তুমি কি বিচাৰিছা মোৰ দেউতাই তোমাৰ চাকৰি ৰক্ষা কৰিবলৈ পাৰে পাৰে মিস্টাৰ কুঠাৰীক অনুৰোধ কৰক মিলিয়া নিজৰ ভৱিষ্যতৰ কথা চিন্তা কৰিছে তোমাৰ দাদাই তোমাৰ ওপৰতে ভৰসা কৰি গান গাই ফুৰিছে আৰু সেই ঘৰখনৰ সকলো পূজা মূৰত লৈ তুমি তোমাৰ ভৱিষ্যতক ধ্বংসৰ মুখলৈ ঠেলি দিছা তোমাৰ ভবিষ্যতেৰ যে মোৰও এটা সম্পৰ্ক আছে সেই কথাটো হয়তো তুমি পাহৰি গৈছা নে তুমি আমাৰ সম্বন্ধটো শেষ কৰিবলৈ বিচাৰিছা আজি আহোতে দেৰি কৰিলি যে এবা কাম আছিল সাগে বল আমি সবে ভাত খাবলৈ ৰৈ আছো দাদা কথা এটা আছিল কথা পাতিম বাৰু এটা আগতে ভাত খাই নবক আজৰাই দিও নেকি নহয় নবহতক আজৰাই দিয়াত কৈ এটো বেছি দৰকাৰী কথা হাইতি মোক হেড অফিচলৈ বদলি কৰিছে পৰহিলৈ মই কলিকতালৈ যাব লাগিব কিন্তু ভাইটি মাত্ৰ 18 দিনৰ পিছত মিলিৰ বিয়া আৰু এই সময়ত যদি কিন্তু মই কি কৰিম মইতো ভাবিছিলো তাই ইয়াত পঢ়িবলৈ আহিছে আৰু বিয়াখনত সন্মতি দিয়াৰ আগতে তহতে এবাৰ ভাবি চাব লাগিছিল এতিয়াই বিয়াখন পাতিব পৰা সামৰ্থ্য জানো আমাৰ আছে আচৰিত লাগে অপমান দুটা মানুহে নিজৰ ৰূপ ইমান সহজতে সলাব পাৰে সি গ'ল কৈ বিয়াটো বোলে আহিব নোৱাৰে ছুটি নাপায় চৰি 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 ভীমনুদা মোৰ অৱস্থাটো চাওকচোন জীৱনটো সদায় জোনাকৰ সন্ধানত থাকোতেই গ'ল কিন্তু জীবনৰ পৰা আন্ধাৰ আঁতৰি নগ'ল এতিয়া মিলি মোৰ কাল ৰাতি বিয়া হ'ব মই আছো নহয় অভিজিতে কি কয় ক'ব আৰু কিটো ভাইটিদাই হেল্প নকৰিলে এই ঘৰটোতো আমি কেনেকৈ থাকিম গাঁৱৰো ঘৰ দুৱাৰ এক প্ৰকাৰ বিক্ৰীয়ে হৈ গ'ল বিয়াখনো চাগে গাঁৱৰ মাটি বাৰী বেছি যি সামান্য পইচা হাতলৈ আহিছিল তাৰ এভাগ মই ভাইটিলৈ পঠিয়াই দিছো বাকী এভাগ নবক দিছো এজন অক্ষম গান গাই চলি থকা যুৱকৰ দায়িত্ব পালন কৰি মোৰ ভাগটো মই মিলিক দি দিম কিন্তু একো নহয়হে মোৰটো জানাই জীৱনত একো পাবলৈও নাই হেৰুৱাবলৈও নাই যিমান দিন জীয়াই থাকোঁ হয়তো এনেকৈয়ে চলি যাব পাৰিম কিন্তু তোমালোকে মোক ক্ষমা কৰিবা আমাৰ ঘৰখনে তোমাক যেনেকৈ আদৰিব লাগিছিল এতিয়া হয়তো মানে মোৰটো আজি তোমালোকক দিবলৈ একোৱেই নাই আছে আছে অভিজিতা জয়ন্ত কিয় আপোনাৰ দৰে এজন মানুহৰ আশীৰ্বাদ তাৰ পৰা জানো আপুনি আমাক বঞ্চিত কৰিব পাৰিব জয়ন্ত আজি জয়ন্তহঁতে নবকো লৈ গ'ল। ভালেই হ'ল, ঘৰটো কাইলে এৰি দিব লাগিব নহয়। অভিমন্যুদা, মোৰ ভালপোৱা মানুহবোৰ লাহে লাহে নিজে নিজে আঁতৰি গ'ল। কিন্তু তেওঁতো যাবলৈ মন নাছিল, কিন্তু নিয়তিয়ে হয়তো তেওঁকো কাঢ়ি নিব। অভিজিত, তুমি মই কল্পনাৰ কথাই কৈছে অভিমন্যুদা। মইতো আচৰিত হৈছোঁ, তেওঁ বিদায় লোৱাৰ আগতে মই তেওঁক মোৰ জীৱনৰ পৰা এনেকৈ আঁতৰাই থৈছোঁ কিয়? নাই, বৰ ডাঙৰ দুখ হৈছে, পাপ পাপ হৈছে অভিমন্যুদা। এবাৰলৈ হ'লেও মই কল্পনাক সুখী কৰিব বিচাৰোঁ। আপুনি যাবনে মোৰ লগত? জানো, মই সকলো জানো, তথাপিও মোৰ এন্ধাৰ ঘৰটোলৈ এবাৰ হ'লেও মই জোনাকৰ প্লাৱন নমাব খুজিছোঁ। এবাৰ হ'লেও গাব খুজিছোঁ তোমাৰ বাবে জোনাকৰ গান। তুমি আৰু আপত্তি নকৰিবা কল্পনা? কিন্তু মই যে কেৱল তুমিয়েতো নহয়, হয়তো দুদিন তুমি আগবাঢ়িবা, কিন্তু জীয়াই থাকিবলৈ যদি তুমি মোক দুদিনৰ মধুৰ স্মৃতি দি থৈ যোৱা, তোমাৰ জানো কিবা ক্ষতি হ'ব কল্পনা? থাকে দুই উঠতে হাঁহি, জিলিকা জিলিকা তৰা মুকুতা দুপাৰি। ওলমি ওলমি থাকে দুই উঠতে হাঁহি, জিলিকা জিলিকা তৰা মুকুতা দুপাৰি। ঐনা ঐ ঐনা ঐ কইনা তুমি মোৰ ঘৰ লক্ষী। He said, "Have a hoota, all অলপ আগতে অহা হলে হয়তো কল্পনার মুখত ফুটি উঠা হাঁহিটো আপুনি দেখিবলৈ পালেহেঁতেন। মোৰ স্ত্ৰীয়ে এই মাত্ৰই সংসাৰৰ মায়া ত্যাগ কৰি গলগৈ অভিমন্যুদা। খন্তেকীয়া জোনাকৰ মাজত আমি ইজনে সিজনক বিদায় জনালো। কল্পনা গ'ল, কিন্তু মোৰ হৃদয়ত সিঁচি থৈ গ'ল কেতিয়াও শেষ নোহোৱা জোনাক। মোৰ মন যে জোনাকেৰে পৰিপূৰ্ণ হ'ল অভিমন্যুদা। ওই না ওই কইনা তুমি মোৰ ঘৰৰ লক্ষ্মী। ওই না ওই কইনা তুমি মোৰ ঘৰৰ লক্ষ্মী। কইনা তুমি মোৰ ঘৰ